অসম আৰক্ষী আৰু আলফা স্বাধীনৰ শীতল সংঘাত কোন দিশে শান্তি আলোচনা হঠাৎ কিয় আলফামুখী অসমৰ যুৱক যুৱতী শান্তিৰ বিপৰীতে সূত্ৰপাত শীতল মনোমালিন্যৰ চৰকাৰ আলফা স্বাধীনৰ শান্তি আলোচনাত কত আহুৱা নে জড়িত তৃতীয় পক্ষ হিমন্ত পৰেশৰ আলোচনা সম্ভৱ নে কাৰ প্ৰতীক্ষাত কাৰ অপেক্ষা বছৰৰ আৰম্ভণিতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছিল ঘোষণা মূল সুতিলৈ ধাৱমান হ'ব আলফা স্বাধীন শান্তি আলোচনাত বহিব বিচাৰে পৰেশ বৰুৱা আলফা মূল সুতিলৈ উভতি আহক পাহুৱাল ডেকাৰ আৰু মৃত্যুৰ সাক্ষী যেন আমি কোনেও নহওক এই তিৰংগ পতাকাৰ পৰা মই পুনৰ এবাৰ আলোচনাৰ মঞ্চলৈ মই পৰেশ বৰুৱা ডাঙৰীয়াক আহ্বান জনাইছো সমান্তৰালভাৱে ভিন্ন সংবাদ মাধ্যমত পৰেশ বৰুৱাই কৰিছিল ঘোষণা আলফা স্বাধীনেও বিচাৰে শান্তি আলোচনা অৰ্থাৎ দুয়ো পক্ষৰে লক্ষ্য আছিল শান্তি আলোচনা কিন্তু আলোচনাত বহাৰ পৰিৱৰ্তে আৰম্ভ হ'ল অসম আৰক্ষী আৰু আলফা স্বাধীনৰ শীতল সংঘাত বাৰে বাৰে দুই পক্ষৰ মতানৈক্য তাৎপৰ্যপূৰ্ণভাৱে আলফা স্বাধীনৰ প্ৰেছ বিবৃতিযোগে অভিযোগ অসম আৰক্ষী আলফা স্বাধীনলৈ প্ৰেৰণ কৰিছে চোৰাংচোৱা আনহাতে আলফা স্বাধীনৰ এই অভিযোগ নস্যাত অসম আৰক্ষীৰ ঘটনাক কেন্দ্ৰ কৰি দুটা বিশেষ ভিডিঅৰে অসম আৰক্ষীক চাঞ্চল্যকৰ প্ৰত্যুত্তৰ আলফা স্বাধীনৰ অসম আৰক্ষীৰ চোৰাংচোৱা হৈ আলফাত যোগদানৰ অপৰাধত দুই যুৱকক মৃত্যুদণ্ড আলফা স্বাধীনৰ আলফা স্বাধীনৰ প্ৰত্যুত্তৰকো নস্যাত অসম আৰক্ষীৰ অসম পুলিচে বিভিন্ন ধৰণৰ অপাৰেশ্যন কৰে কিন্তু এনেকুৱা ধৰণৰ গুপ্তচৰ নিয়োগ কৰাৰ কথা কেতিয়াবা ইতিহাসত আজিলৈকে শুনিছে জানো কিন্তু অসম পুলিচে এনেকৈ গুপ্তচৰ নিয়োগ কৰাৰ কথা শুনিছে জানো বহুত অপাৰেশ্যনেল আমি কাম কৰোঁ আৰু কিমান ছাকচেছ পাই আছোঁ অসম পুলিচে কিন্তু এইটোতো কেতিয়াও কৰা হোৱা নাই এইটো ডেফিনেটলি একো তেওঁলোকৰ এটা আভ্যন্তৰীণ বিষয় আৰু কাৰোবাৰ পৰা কিবা এটা উলিয়াই লোৱাটো মানে এনেকুৱা একো টান কাম নহয় এইবোৰ নাজানো কি হৈছে আমাৰ তাৰ ওপৰত কমেণ্ট কৰিবলগীয়া একো নাই কিন্তু অসম পুলিচে এনেধৰণৰ গুপ্তচৰ নিয়োগ কিছুদিন পিছতে ঘটনাই ধাৰণ কৰে নতুন মোৰ অইল কৰ্তৃপক্ষক আলফা স্বাধীনৰ পৰা সাৱধান হোৱাৰ সকিয়নি অসম আৰক্ষীৰ জাননী সন্দৰ্ভত আলফা স্বাধীনৰ তাৎক্ষণিক প্ৰতিক্ৰিয়া অইলত কুটাঘাতৰ পৰিকল্পনা নাই আলফা স্বাধীনৰ আনহাতে ঘটনা সন্দৰ্ভত মুখ খুলিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চাওক এইটো যোৱা দুই তিনি মাহত কিছু ল'ৰা ছোৱালী গৈছে আমি তেওঁলোকৰ দেউতাক মাকৰ লগতো সম্পৰ্কত আছোঁ আৰু এইটো যে এটা সঠিক ৰাস্তা নহয় সেই বিষয়ে আমি সকলোকে বুজাইছোঁ কিন্তু তাৰ মাজতো কিছু ল'ৰা গৈছে আৰু ডেফিনেটলি তেওঁলোকৰ কাৰণে আমি চিন্তাত আছোঁ যদি মুখ্যমন্ত্ৰীৰ মন্তব্যই সঁচা তেন্তে প্ৰশ্ন হয় আলোচনাৰ পৰিৱৰ্তে কিয় সূচনা হৈছে দুয়োপক্ষৰ শীতল সংঘাতৰ কিয় কথাৰ মতানৈক্যৰ সৃষ্টি হৈছে আলফা সেনাধ্যক্ষ পৰেশ বৰুৱা আৰু অসম আৰক্ষীৰ মাজত কিমান দিনলৈ অব্যাহত থাকিব আলফা স্বাধীনৰ সদস্য ভৰ্তি অভিযান আলোচনাৰ মেজমেলত কেতিয়া সম্ভৱ দুয়োপক্ষৰ প্ৰত্যক্ষ উপস্থিতিত শান্তি চুক্তি নিউজ ডেস্ক ইশান নিউজ।